রবারি এতিয়া এতিয়া উঠি আহিছা? হা, আমাৰ ঘৰত এইচব নচলিব দেই। ৰাতিপুৱা উঠিব লাগিব, ৰাতিপুৱা গা মূৰ ধুব লাগিব, ৰাতিপুৱা কাম বন কৰিব লাগিব। আমাৰ ঘৰত এইচব নচলিব। ঠিক আছে, তুমি মাৰ ঘৰত যি কৰিলা কৰিলা, আজি প্ৰথম দিন বুলি তোমাক এৰি দিছোঁ। কালিৰ পৰা কিন্তু এইচব নচলিব আকৌ। সবেই উঠাৰ আগত তুমি গা ধুব লাগিব। অঁ মা, অঁ আজি উঠি পেলাই অলপ দেৰি হ'ল, কালিৰ পৰা নহয় দিয়ক। তুমি চাহ খাব নেকি? চাহ খাই যদি অকণ বনাই দিম মা। কালিৰ পৰা ৰাতিপুৱাই উঠিম।